নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকক এছ কে জি ৱাইটি নিজৰ এটা নতুন ভিডিঅ' লৈ আৰু আজিও মই আপোনালোকলৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বন্ধু প্ৰথম খবৰটো হৈছে ৰিয়ান পৰাগৰ বিষয়ে আপোনালোক সকলোৱে গম পাই ৰিয়ান পৰাগে এইবাৰ আই পি এলত খুবেই ভাল প্ৰদৰ্শন কৰিছে আৰু লাষ্ট দুখন মেটছত তেওঁ মেটছ উইনিং বেটিং কৰিছে আৰু দুটা বেক টু বেক হাফ চেঞ্চুৰী লগাইছে আৰু শেহতীয়াকৈ যোনখন খেল আছিল মুম্বাই ইণ্ডিয়ানছৰ লগত তাতো তেওঁ মেটছখন ফিনিছ কৰে আৰু সেই খেলখন জুবিন গাৰ্গেও চাইছিল আৰু তাৰ কিছু দৃশ্যাংশ মই আপোনালোকক দেখুৱাই দিছোঁ

মনসকল পিছৰ খবৰটো হৈছে আছাম জেটৰ বিষয়ে ছ' ৰিচেণ্টলি জয়ন্ত কাকতিয়ে নিজৰ ফেচবুকত এটা আছাম জেটৰ ওপৰত পষ্ট দিয়ে আৰু তাত তেওঁ কয় যে আছাম জেট তুমি ভিডিঅ'টি ডিলিট কৰিলা যদিও ভিডিঅ'টোত উল্লেখ থকা কথাখিনি শুনিবলৈ পাইছোঁ শিল্পীক লৈ এনেধৰণৰ উপলঙা কথা যাতে ভৱিষ্যতে নোকোৱা সদায় শিল্পী সমাজক অপমান কৰাটো আমিও মানি নল'ম ইয়াৰ পূৰ্বেও তুমি ৰাজনীতিৰ চিনেমাখনক লৈ কেতবোৰ মন্তব্য প্ৰকাশ কৰিছিলা তুমি যিহেতু এগৰাকী শিক্ষক তাৰ পিছতহে তুমি ইউটিউবাৰ সেয়ে তোমাৰ কথাবোৰ মৰ্জিত হোৱা উচিত মহিলা কণ্ঠশিল্পীয়ে গা ঘেলাই নচাৰ দৰে অশুৱনি শব্দ তোমাৰ মুখত শোভা নাপায় নহ'লে এগৰাকী শিক্ষকৰ পৰা নৱপ্ৰজন্মই কি শিক্ষা লাভ কৰিব সেই আগলৈ যাতে এই ভুল দুনাই নকৰা গতিকে দেখিলে এতিয়া কোনটো ভিডিঅ'ৰ কথা কৈছিল ভিডিঅ'টো মই যথেষ্ট বিচৰাৰ পিছতো নাপালোঁ কাৰণ আছাম জেটৰ ভিডিঅ' মই এনেও নাচাওঁ আৰু চোৱাটো উচিত বুলি নাভাবোঁ কাৰণ কাৰণ এওঁ এনে কাম প্ৰথম কৰা নাই এওঁ চৰ্চাত থাকিবৰ কাৰণে যিকোনো পৰ্যায়লৈকে যাব পাৰে আৰু ইয়াৰ ওপৰত মই এটা ডেডিকেটেড ভিডিঅ' বনাই থোৱা আছে তলত ডিছক্ৰিপশ্যনত লিংক থাকিব আপোনালোকে চাব পাৰে আৰু ইয়াৰ বিষয়ে আপোনালোকে কিভাৱে তলত কমেণ্ট কৰি জনাব আজি ভিডিঅ'টোত ইমানেই যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানেই ধন্যবাদ জয় অসম